ল'ৰা ছোৱালী স্কুলৰ কাৰণে টিফিন যেতিয়া ৰেডি কৰিব লগা হয় আমাৰ মাকবিলাকৰ বহুতেই চিন্তা হয় নহয়নে বাৰু আৰু কি দিলে ল'ৰা ছোৱালী ভালদৰে খাই আহিব গোটেই টিফিনটো ফিনিছ কৰি আহিব সেইটো চিন্তা আমাক খাই মানে নহয় জানো আৰু আজি মই তেনেকুৱা এটা ৰেচিপি লৈ আহিছোঁ যিটো ৰেচিপিত আপুনি ৰেচিপিটো টিফিনটো ৰেডিও কৰি থাকিব পাৰিব আৰু বেলেগ কামো কৰি থাকিব পাৰিব এই ৰেচিপিটো খাবলৈও বিৰাট টেষ্টি এই ৰেচিপিটো আপুনি যদি বনাই দিয়ে ল'ৰা ছোৱালীয়ে টিফিন একদম ফিনিছ কৰি আহিব এইটো গেৰাণ্টি হয় আৰু তাৰ কাৰণে মই ইয়াত লৈ লৈছোঁ কেইটামান ভাত লৈ লৈছোঁ ভাতকেইটা ৰাতিৰ হ'লেও ল'ব পাৰিব বা ৰাতিপুৱা আপুনি বনাই দিয়ে গৰম ভাতো ল'ব পাৰে ৰাতিপুৱা যেতিয়া ল'ৰা ছোৱালীৰ কাৰণে ভাত বনায় তাৰ ভাত কেইটামান এক্সট্ৰা কৰি পেলাই অকণমান ঠাণ্ডা হ'বলৈ দিব নহ'লে ৰাতিৰ ভাত থাকিলে সেইকেইটাও ল'ব পাৰে যদি ৰাতিপুৱা আপুনি ভাত নবনায় বা ৰুটি বনায় বা বেলেগ কিবা নাস্তা বনায় তেতিয়াও এইটো আপুনি ভাত মানে হ'লেই হ'ল আৰু এতিয়া মই ভাতকেইটা আপুনি জুখি ল'ব মোৰ 2 কাপ ভাত হৈছিলে চাহ খোৱা কাপৰ আৰু ভাতকেইটাত মই দুটামান নহৰু দি দিছোঁ এটা কেঁচা জলকীয়া কাটি পেলাই দি দিছোঁ কেঁচা জলকীয়াটো জাল থাকিলে অকণ কমাই দিব ল'ৰা ছোৱালীৰ কাৰণে আৰু সৰু এটা আদাৰ টুকুৰা দিছোঁ সেইকেইটা মই মানে এটা মিক্সাৰ জাৰত লৈ লৈছোঁ এতিয়া গোটেইখিনি মিক্সাৰ জাৰতে মই এড কৰি দিম আৰু ইয়াত মই এতিয়া ভাতখিনি ভালদৰে পিচি ল'ব লাগিব পিচিবৰ কাৰণে মই ইয়াত আধা বাতি চুজি এড কৰি দিছোঁ চুজিৰ জেগাত আপোনালোকে পিঠাগুড়িও ল'ব পাৰে বা বেচনো ল'ব পাৰে কিবা এটা হ'লেই হ'ল আৰু নহ'লে ভাতটো মানে পিচিলে কি আঠা আঠা নিচিনা হৈ যায় নহয় জানো আৰু এয়া চাওক মই ভাতখিনি পিচি ল'লোঁ পিছোতে মই ভাতখিনি একদম পূৰা মিহি কৰি লোৱা নাই আৰু অকণমান মানে দৰদৰা নিচিনা হৈ আছে আৰু ইয়াত মই মছলা এড কৰিছোঁ মছলাৰ ভিতৰত মই লৈছোঁ নিমখ সোৱাদ অনুসৰি বা আধা চামুচ হালধি পাউডাৰ আধা চামুচ জলকীয়া গুড়ি আধা চামুচ আধা চামুচতকৈ কম মই চাট মছলা লৈছোঁ আৰু আধা চামুচতকৈ কম মই গৰম মছলা লৈছোঁ আপুনি ইয়াত নিজৰ ইচ্ছা অনুসৰি মছলা এড কৰিব পাৰে আৰু ইয়াত অকণমান মই অজৱাইন দি দিছোঁ যিটো জাই গুটি বুলি কয় হাতে এনেকৈ মোহাৰি পেলাই আৰু অকণমান মই কচুৰি মেথি এড কৰিছোঁ আৰু এইটো বনাবৰ কাৰণে আপোনালোকে ইয়াত পিঁয়াজো দিব পাৰে আৰু হেল্ডি কৰিবৰ কাৰণে যদি সময় আছে গাজৰো দিব পাৰে মানে ভেজিটেবলবোৰ দি দিব পাৰে আৰু এয়া চাওক মই পাহৰি গৈছিলোঁ মই ইয়াত এড কৰিছোঁ অকণমান মেগী মছলা দি দিলে মানে কি ল'ৰা ছোৱালীয়ে বহুত বেছি ভাল পায় নহয় জানো সেইটো কাৰণে মই মেগী মছলাটো এড কৰিছোঁ আপোনালোকে ইচ্ছা নহ'লে নিদিবও পাৰে স্কিপ কৰিবও পাৰে এইটো গোটেই মছলাখিনিৰ সৈতে মই ভাতখিনি ভালদৰে সানি ল'ম আৰু সানি লোৱাৰ পিছত মই হাতখনত অকণমান তেল দি পেলাই গ্ৰীছ কৰি লৈছোঁ এনেকুৱা কৰিলে হাতত মানে লাগি নধৰে আৰু এইটো অকণমান মানে হাতত মানে এনেকৈ লাগি ধৰে ন সেইটো কাৰণে আৰু এয়া চাওক মই এতিয়া এইটো এনেকৈ ডাঙৰকৈ ৰোল কৰি লৈছোঁ আপোনালোকে ইচ্ছা কৰিলে ৰোল কৰিবও পাৰে বা মই দেখাইহে দিছোঁ মই আজি ৰোলত নবনাওঁ আৰু এনেকৈ পেলাই আপোনালোকে ৰোল কৰিও ল'ব পাৰে আপোনালোকে ইয়াৰ শ্বেপটো নিজৰ ইচ্ছা অনুসৰি দিব পাৰে হাৰ্ট শ্বেপতো বনাব পাৰে বা ডাঙৰ গোল গোলকৈ টিকিও কৰিব পাৰে বা এইটো আপোনালোকে এটা কেক টিন বা কিবা বাচন এটাত এনেকৈ ধৰক মানে কেক যেনেকৈ বনায় তেনেকৈ আপোনালোকে এইটো ভাপত সিজাইও ল'ব পাৰে সিজাই পেলাই কাটি লৈ পেলাই তাৰ পিচেছ কৰিও ল'ব পাৰে কিন্তু মই এইটো আজি এনেকৈ একদম সৰুকৈ টিক্কি শ্বেপ দিছোঁ মানে একদম সৰুকৈ কৰিছোঁ যিটো আমাৰ পকা মিঠৈৰ কাৰণে লাড়ুটো হয় নহয় তাতকৈ অকণমান সৰুকৈ কৰিছোঁ আৰু এইটো মই আগতো কৈছোঁ আপোনালোকে এইটো নিজৰ হিচাপ অনুসৰি কৰিব পাৰে ডাঙৰ সৰু যেনেকুৱা লাগে আৰু এয়া চাওক মই এনেকৈয়ে গোটেইখিনি টিক্কি বনাই ল'ম টিক্কিটো বনাবৰ কাৰণে মই অকণমান ষ্টাফিং হাতত লৈ ল'ম আৰু দুইখন হাতে এনেকৈ গোল কৰি দিলে আপোনাৰ এইটো বহুত সহজতে হৈ যায় এইটো সকলোৱে বনাব জানেই আৰু এতিয়া মই এয়া চাওক গোটেই টিক্কাখিনি এনেকৈ বনাই ল'লোঁ এতিয়া মই এইটো ষ্টিম কৰিবৰ কাৰণে এটা ষ্টিমাৰ লৈ লৈছোঁ ষ্টিমাৰৰ জেগাত আপোনালোকে এনেকুৱা এখন প্লেটো ল'ব পাৰে খালী প্লেটখন অকণমান তেল দি গ্ৰীছ কৰি ল'ব ময়ো গ্ৰীছ কৰি লৈছোঁ ষ্টিমাৰটো নহ'লে মানে কি এইটো তলত লাগি ধৰিব পাৰে নহয় জানো সেইটো কাৰণে তেল অকণমান দি পেলাই গ্ৰীছ কৰি লোৱাটো জৰুৰী আৰু এয়া চাওক মই দুইটা ষ্টিমাৰত এনেকৈ ভৰাই ল'লোঁ সজাই ল'লোঁ মানে আৰু লোৱাৰ পিছত আনফালে মই পানী গৰম কৰি ৰাখিছোঁ ষ্টিমাৰৰ আপোনালোকে এইটো কেৰাহীত যদি প্লেটত কৰে তেতিয়াহ'লে কেৰাহীত কৰিব পাৰে কেৰাহীত পানী গৰম কৰি ল'ব আৰু এনেকুৱা এডাল ষ্টেণ্ড ৰাখি দিব দি পেলাই তাৰ ওপৰত প্লেটখন থৈ দিব থৈ পেলাই ঢাকি পেলাই 10 পৰা 12 মিনিটৰ কাৰণে সিজিবলৈ দিব এইটো আমাৰ হৈ যাব আৰু এয়া চাওক ময়ো এইটো ষ্টিমাৰত 10 পৰা 12 মিনিটৰ কাৰণে সিজিবলৈ দিম এতিয়া আৰু এয়া চাওক মোৰ টিক্কিকেইটা সিজা 10 মিনিট হৈ গ'ল 10 মিনিটত মই এইটো এনেকৈ অকণমান চেক কৰিম চেক কৰোঁতে মোৰ অকণ কোমল লাগিছে মানে এইটো 2 মিনিটৰ কাৰণে আৰু মই সিজাব লাগিব এতিয়া মই ঢাকি পেলাই আকৌ 2 মিনিটৰ কাৰণে সিজিবলৈ দিম আৰু এয়া চাওক মোৰ টিক্কিকেইটা সিজি গ'ল এতিয়া মই এবাৰ চেক কৰি চাই ল'ম মোৰ এইকেইটা সিজাবৰ কাৰণে 12 মিনিটেই সময় লাগিল 12 মিনিটত হৈ গ'ল পাৰফেক্টকৈ এতিয়া মই এইখিনি উলিয়াই ল'ম আৰু ঠাণ্ডা হ'বলৈ দিম আৰু এয়া চাওক মোৰ টিক্কিখিনি উলিয়াই ল'লোঁ মই এইখিনি বহুত বেছি ঠাণ্ডা হোৱাই নাই আৰু ঠাণ্ডা নোহোৱাকৈ ইয়াৰ এটা মই ভাঙি দেখাইছোঁ ইয়াৰ ভিতৰটো কিমান কোমল হয় আপোনালোকে এই টিক্কিকেইটা এনেকৈও খাব পাৰে কিন্তু এনেকৈ ল'ৰা ছোৱালীক দিলে ল'ৰা ছোৱালী ইমান ভাল নাপাব ন টিফিনত সেইটো কাৰণে মই এটা কেৰাহী লৈ লৈছোঁ কেৰাহীত মই 1 চামুচতকৈ কমেই তেল গৰম কৰিছোঁ কিন্তু 1 চামুচ বুলি কৈছোঁ আৰু 1 চামুচমান তেল গৰম কৰি ল'ব তাত বেলেগ একোৱেই দিব নালাগে খালি কেইটামান সৰিয়হ দি দিব সৰিয়হৰ জেগাত আপোনাৰ ল'ৰা ছোৱালী যদি তিল ভাল পায় বগা তিল কেইটামানো দি দিব পাৰে বা সৰিয়হ তিল দুইটা মিক্স কৰিও দিব পাৰে আৰু লগত কেইটামান মানে তেলত কেইটামান নৰসিংহ পাত দিলেও ভাল লাগে মই পাতকেইটা দিব নোৱাৰিলোঁ কাৰণ মোৰ নৰসিংহ পাত আনি থোৱা নাছিলে ঘৰত আৰু তাৰপিছত আপুনি টিক্কিকেইটা এনেকৈ এড কৰি দিব এড কৰি পেলাই মিলাই দিব গেছৰ ফ্লেমটো ল'তে ৰাখিব মানে এইটো হৈ যায় লগতে আৰু মিলাই দিয়াৰ পিছত
আৰু এয়া আমাৰ টিফিনৰ নাস্তাটো ৰেডি হৈ গ'ল কম সময়তে, কিন্তু মই এইটো আৰু অকণমান টেষ্টি কৰিবৰ কাৰণে মই ইয়াত 2 চামুচ টমাটৰ কেচাপ এড কৰিছোঁ। এইটো আপোনালোকে ইচ্ছা কৰিলে এড কৰিব পাৰে, নহ'লে নকৰিবও পাৰে। কিন্তু আমি আজি এই টিফিন ৰেচিপিটো ল'ৰা ছোৱালীৰ কাৰণেই বনাইছোঁ। তেওঁলোকে ভাল পাব অকণমান চটপটা হ'লে বেছিকৈ, আৰু তাৰ কাৰণে টমাটৰ কেচাপটো জৰুৰ এড কৰিব যদি আপোনালোকৰ ইচ্ছা হয়। আৰু এয়া চাওক মোৰ টিফিন ৰেচিপিটো ৰেডি হৈ গ'ল। আপোনালোকক মোৰ আজি এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু মই ইয়াৰ এটা ভাঙি দেখাই দিছোঁ। এইটো যিমান মানে বাহিৰৰ পৰা যেনেকুৱা কোমল হয় ভিতৰৰ পৰাও তেনেকুৱাই হয়। আৰু এয়া চাওক আমাৰ টিফিন ৰেচিপি ৰেডি হৈ গ'ল। এই ৰেচিপিটো আপোনালোকে ল'ৰা ছোৱালী টিফিনতো দিব পাৰে বা ডাঙৰ মানুহৰ টিফিনতো লৈ যাব পাৰে। ৰাতিপুৱা আপুনি ব্ৰেকফাষ্টতো বনাই ল'ব পাৰে, খাবলৈ বিৰাটেই টেষ্টি হয়। এবাৰ ট্ৰাই কৰি চাব আৰু কেনেকুৱা হৈছে মোক জনাব। এই ৰেচিপিটো বনাবৰ কাৰণে বনাওঁতে আপোনাৰ টাইমো বাচি গ'ল, আৰু আপুনি আৰু ল'ৰা ছোৱালীও টিফিন ফিনিছ কৰি আহিলে। যেতিয়া টিফিনটো ঘৰলৈ খালী হৈ আহে তেতিয়া ভাল লাগে ন আমাৰ মাকবিলাকৰ কাৰণে। এবাৰ ট্ৰাই কৰি চাব।